এনেকুৱা ধৰণৰ আপোনালোকৰ এটা নৰ্মেল ফটোৰ পৰা এইটো ধৰণৰ এটা প্ৰফেশ্যনেল পাছপোৰ্ট চাইজ ফটো আপোনালোকে অনলি এটা ক্লিকত কেনেদৰে বনাব পাৰিব সেইটোৰ বিষয়ে শিকোৱা হওক। আপোনালোকৰ মোবাইল বা পিচিত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰক আৰু তাত চাৰ্চ কৰক জেমিনাই। জেমিনাই লিখি চাৰ্চ কৰি দিয়াৰ লগে লগে গুগল জেমিনাইৰ যোনটো অফিচিয়েল ৱেবছাইটৰ লিংক সেইটো আপোনালোকৰ সন্মুখত এনেদৰে শ্ব' হৈ যাব। তাত আপোনালোকে যেতিয়া ক্লিক কৰিব গুগল জেমিনাইৰ যোনটো অফিচিয়েল ৱেবছাইট সেইটো আপোনালোকৰ সন্মুখত এনেদৰে অ'পেন হৈ যাব। ইয়াত আপোনালোকে যোনটো চাৰ্চ বক্স দেখা পাইছে তাৰে ছাইডত এটা প্লাছ চিন আছে, সেই প্লাছ চিনটোত আপোনালোকে ক্লিক কৰিব আৰু আপলোড ফাইলছত গৈ আপোনালোকৰ যোনটো ফটো আপোনালোকে পাছপোৰ্ট ফটো বনাব বিচাৰিছে সেই ফটোটো ইয়াত আপলোড কৰি ল'ব। ফটোটো আপলোড কৰাৰ পাছত আপোনালোকে ইয়াত এতিয়া প্ৰম্পট এটা দিব লাগিব আৰু আপোনালোকে যে প্ৰম্পটটো হাই ফাই ইংলিছত লিখিব লাগিব তেনে কোনো কথা নাই। আপোনালোকে নৰ্মেলি বস্তুটো লিখি দিলেই হ'ল যে আপোনালোকে কি হিচাপত ফটোটো বনাব বিচাৰিছে। মই আপোনালোকক কেনেকৈ লিখিব লাগে দেখাই দিছোঁ চাওক। ইয়াত মই লিখিছোঁ মেৰী ইজ ফটো কো এক প্ৰফেশ্যনেল, প্ৰফেশ্যনেলটো ভুল হৈছে চাগে, এইটো শুদ্ধ কৰি লৈছোঁ, প্ৰফেশ্যনেল पासपोर्ट साइज इमेज बना के दो। बस আপোনালোকে এনেকৈ নৰ্মেলি হিন্দীত লিখি দিলেই হ'ল। বাকী বেকগ্ৰাউণ্ডটো লিখি দিব আপোনালোকে কি বেকগ্ৰাউণ্ড আপোনালোকে বিচাৰিছে। ইয়াত লিখিছোঁ বেকগ্ৰাউণ্ড ব্লু ৰাখো। আপোনালোকে যদি নিজে যোনটো চোলা পিন্ধি আছে সেইটো যদি সলাব বিচাৰিছে তেতিয়াহ'লে সেইটোও আপোনালোকে সলাব পাৰিব। ইয়াত মই লিখি দিছোঁ এণ্ড আউটফিট মে মুঝে এক প্লেন ব্লেক কালাৰ চাৰ্ট চাহিয়ে। আপোনালোকে যেনেকুৱা ধৰণৰ আউটফিট বিচাৰে সেইটোৰ বিষয়ে আপোনালোকে এনেদৰে লিখি দিব। আৰু এআইত যেতিয়া আপোনালোকে ফটো জেনেৰেট কৰে কেতিয়াবা ফেচটো আপোনালোকৰ চেঞ্জ হৈ যায়, গতিকে আপোনালোকে ফেচটো চেঞ্জ নহ'বৰ বাবে এটা লাইন লিখি দিব। ইয়াত মই আপোনালোকক লিখি দেখাই দিছোঁ ফেচ 100% চেম চাহিয়ে। বছ আপুনি এনেকৈ নৰ্মেলি লিখি দিলেই হৈ গ'ল। মই ইয়াত কি লিখি দিলোঁ শুনক, মেৰীজ ফটো को एक प्रोफेशनल पासपोर्ट साइज इमेज बना के दो, बैकग्राउंड ब्लू रखो एंड आउटफिट में मुझे एक प्लेन ब्लैक कलर शार्ट चाहिए, फेस 100% চেম चाहिए। বছ আপোনালোকে এনেদৰে লিখি দিব। লিখি হোৱাৰ পাছত আপোনালোকে এই কাৰ্চাৰটোত ক্লিক কৰিব নতুবা এণ্টাৰ ক্লিক কৰিব। এণ্টাৰটো প্ৰেছ কৰাৰ পাছত আপোনালোকৰ ফটোটো জেনেৰেট হ'বৰ বাবে আপোনালোকে ইয়াত কিছু সময় ৱেইট কৰিব। আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে যে আমি যোনটো পাছপোৰ্ট চাইজ ফটো বনাইছিলোঁ সেইটো জেনেৰেট হৈ গৈছে। আপোনালোকে ডিফাৰেঞ্চটো নিজে ধৰিব পাৰিছে। এইটো হৈছে আগৰ নৰ্মেল ফটোটো আৰু এইটো হৈছে এতিয়া আমি জেমিনাইত জেনেৰেট কৰা প্ৰফেশ্যনেল টাইপ পাছপোৰ্ট ফটোটো। গতিকে আপোনালোকেও আপোনালোকৰ পাছপোৰ্ট চাইজ ফটো কপি জেমিনাইৰ জৰিয়তে একেবাৰে প্ৰফেশ্যনেল টাইপত অতি সহজতে বনাই ল'ব পাৰিব। ভিডিঅ'টো আজিলৈ ইমানেই আছিল। ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' আগলৈ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।